নিশ্চয়কৈ আগন্তুক লোকসভা নিৰ্বাচনক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজনৈতিক দলসমূহ সাজু হৈ পৰিছে ইতিমধ্যে ৰাজ্যত এঘাৰটাকৈ সমষ্টিত বিজেপিয়ে প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিছে এতিয়ালৈকে কংগ্ৰেছে তালিকা ঘোষণা কৰা নাই কিন্তু দৰং ওদালগুৰি লোকসভা সমষ্টিত প্ৰাৰ্থী প্ৰায় চূড়ান্ত হৈ পৰিছে প্ৰাক্তন সাংসদ দৰং জিলা বিজেপিৰ সভাপতি মাধৱ ৰাজবংশীৰ নাম ইতিমধ্যে চৰ্চা চলিছে তেওঁৰ লগত আমি উপস্থিত আছোঁ তেওঁৰ লগত চেষ্টা কৰিম যিহেতু আপোনাৰ নামটো ইতিমধ্যে চৰ্চা চলি আছে প্ৰাৰ্থিত্ব প্ৰায় চূড়ান্ত সাজু প্ৰাৰ্থিত্ব এতিয়াও ঘোষণা হোৱা নাই দলে কাম কৰি থাকিব দিছে কাম কৰি আছে আৰু নিৰ্বাচনৰ প্ৰস্তুতি সম্পৰ্কে আমাৰ মই যিহেতু দলীয় কেণ্ডিডেট দলে যেনেধৰণে আগবাঢ়ি যাব দিয়ে তেনেকৈ আগবাঢ়ি যাম খালি মোৰ ডিউটিটো হৈছে সংগঠন কৰা মই দৰং জিলাত সকলো প্ৰকাৰ সংগঠন শেষ কৰিছোঁ আপুনি সাজু হৈছে সাজু হৈছে কিমান আত্মবিশ্বাসী যিহেতু দৰং আগতে আছিলে মঙ্গলদৈ এতিয়া দৰং ওদালগুৰি হ'ল সমষ্টি বাঢ়িল জনবিন্দ দৰং জিলা দৰং ওদালগুৰি সমষ্টিৰ ভোটাৰ একে আছে সলনি হোৱা নাই নলবাৰী সমষ্টিৰ সলনি তামোলপুৰ সমষ্টি সোমাই দিছে আৰু বহুকেইখন পঞ্চায়ত বেলেগ সমষ্টিৰ পৰা আনি পেলাই ইয়াত সোমাই দিছে ধৰক জালুকবাৰী সমষ্টিৰ পৰা সাতখন পঞ্চায়ত আনি কমলপুৰত সোমাই দিছে তাৰপিছত হাজো সমষ্টিৰ পৰা চাৰে পাঁচখন পঞ্চায়ত আনি পেলাই ৰঙিয়া সমষ্টিত সোমাই দিছে নলবাৰী সমষ্টিৰ পৰা দুখন মুছলিম অধীক্ষিত পঞ্চায়ত তামোলপুৰত সোমাই দিছে বৰমা সমষ্টিৰ পৰা পাঁচখন পঞ্চায়ত আনি ধমধমা ব্লকটো সহ তামোলপুৰ সমষ্টিত সোমাই দিছে গতিকে আগতকৈ আমাৰ ভোট বেছি হৈছে প্ৰায় একৈছ লাখ সাতাশী হাজাৰ কিবা এটা ভোট আমাৰ বৰ্তমান দৰঙত ডালগুৰি সমষ্টিত আছে আৰু এই ছয় যোৱা ছয় মাহত মই প্ৰত্যেকটো সমষ্টিত দুবাৰ তিনিবাৰ তিনিবাৰকৈ ইতিমধ্যে ৰাউণ্ড মাৰিছোঁ সংগঠন বাকীবিলাক জেগাতো মই কৰিছোঁ তামুলপুৰত মই নিজে সংগঠন কৰিবলগীয়া হৈছিল তাত কংগ্ৰেছৰ তেনেকুৱা সংগঠন নাছিল নামত আছিল কামত নাছিল এতিয়া আমাৰ তাত প্ৰত্যেকখন ব্লক কংগ্ৰেছ হ'ল প্ৰত্যেকখন মণ্ডল কংগ্ৰেছ হ'ল আৰু বি এল এ বিলাক নিযুক্ত হৈ গ'ল দেখিবলৈ পোৱা গৈছে ইতিমধ্যে বিজেপিয়ে প্ৰাৰ্থীয়ে ঘোষণা কৰিছে দৰং ওদালগুৰি লোকসভা সমষ্টিত প্ৰাৰ্থী হ'ব প্ৰাৰ্থী হ'ব দিলীপ শইকীয়া দিলীপ শইকীয়াই প্ৰাৰ্থী হ'ব বুলি ঘোষণা কৰিছে তেওঁ চিটিং এম পি চিটিং এম পি গৰাকীৰ এতিয়া দুখগুণবিলাক উলিওৱা হ'ব তেওঁ যোৱা পাঁচ বছৰত কি কৰিলে আমি সেইটো বিচাৰ কৰিম প্ৰাগবসমী চিন্থেটিক লিমিটেড ইণ্ডাষ্ট্ৰিটো তেওঁ কি কৰিলে তেওঁ ক'ব লাগিব আৰু বাকী অসম চৰকাৰৰ দিনত আমাৰ সমষ্টিৰ এপ'লো মিলটো শেষ হ'ল পৰাগ পশ্চিমী একেবাৰে শেষ হ'ল তাৰ উপৰিও কাগজ কলবিলাক যিবিলাক আছিল এই গোটেইখিনি ইণ্ডাষ্ট্ৰী ইতিমধ্যে বিজেপিৰ দিনত শেষ হৈছে গতিকে তেওঁ কি কৰিছে এইবোৰ কথা আমি আলোচনা কৰিম নিৰ্বাচনৰ সময়ত নহয় নোহোৱাটো শাং তেওঁলোকে যদি এলায়েঞ্চ কৰে আমাৰ সভাপতি মহোদয়ে কৈছে আপোনালোকে লোকসভাত আমাক সমৰ্থন কৰক বি টি চি ইলেকশ্যন আৰু বিধানসভাৰ ইলেকশ্যনৰ সময়ত আপোনালোকৰ লগত আমি চিটৰ সমঝোতা কৰিম স্পষ্টভাৱে কৈছে যদি তেওঁলোকে এতিয়া আমাক সমৰ্থন কৰে তেতিয়াহ'লে তাৰপিছত পৰৱৰ্তী সময়ত সেইবোৰ আলোচনা সভাপতি মহোদয়ে কৰিব আৰু যদি নকৰে তেওঁলোকে কেণ্ডিডেট দিম বুলি ঘোষণা কৰিছে তেওঁলোকৰ লগত নিৰ্বাচনত আমি যুদ্ধ কৰিম এফৰ লগত এফৰ মিত্ৰতা প্ৰাৰ্থিত্ব একো প্ৰভাৱ নপৰে কোনো মানুহে ভোট নিদিয়ে মই জানো একো প্ৰভাৱ নপৰে আৰু এলায়েঞ্চ দেখিবলৈ পোৱা গৈছে এতিয়া যি প্ৰাক্তন মন্ত্ৰী তথা মঙ্গলদৈ বিধানসভা সমষ্টিৰ বিধায়ক বৰ্তমানৰ বিধায়ক বসন্ত দাসে সমৰ্থন কৰিছে চৰকাৰক আৰু শেহতীয়াকৈ বসন্ত দাসৰ সমৰ্থক প্ৰায় তিনি শতাধিক বিজেপিত জইন কৰিছে মিছা কথা আজি মই কাগজবিলাক চাইছোঁ আমাৰ তাত যিখিনি কাগজ আহিছে আঠচল্লিছজন মানুহে পদত্যাগ কৰিছে বুলি কৈছে তাৰে বিষয়ববীয়াসকলৰ লিষ্টখনত একৈছজন আছে এই একৈছজনৰ ভিতৰত প্ৰায় দহজনমান মোৰ অচিনাকি সদস্য তেওঁলোক বিষয়ববীয়া নহয় বাহিৰৰ মানুহ তেওঁলোক সেইকেইজন আৰু মহিলা কংগ্ৰেছত একৈছজন আছে তাতে পাঁচগৰাকীমান কংগ্ৰেছৰ সদস্য আছে বাকীবিলাক বাহিৰৰ মানুহ গতিকে আমি চিন্তা কৰিছোঁ গোটেই লিষ্টখন চাই মই দেখিছোঁ বসন্ত দাস ডাঙৰীয়াৰ লগত কাম কৰা একৈছ বাইছ বা তেইছজনমান কংগ্ৰেছী বিষয়ববীয়াসহ পদত্যাগ কৰাটো সত্য বাকীখিনি আমাৰ মানুহ নহয় বাহিৰৰ মানুহ তেওঁলোকে জইন কৰাই পেলাই আমাৰ কংগ্ৰেছী বুলি কৈছে বসন্ত দাস তেওঁৰ কথা মই কেনেকৈ ক'ম তেওঁ তেওঁতো কংগ্ৰেছ দলত থাকি পেলাই মেম্বাৰশ্বিপটো কংগ্ৰেছ দলত থকা বুলি কৈছে কিন্তু কাম কৰি আছে বিজেপিয়ে গতিকে তেওঁ মোকত সহায় কৰিব আৰু সহায় কৰাটোতো ভাল কথা সহায় কৰিব লাগে আমি সহায় বিচাৰিছোঁ তেওঁৰ পৰা কিন্তু তেওঁ কৰে নে নকৰে সেইটো তেওঁহে থ্ৰী কৰিব পাৰিব মই ক'ব নোৱাৰিম এইটো যিহেতু বসন্তৰাজ যিসকল সমৰ্থক যিসকলে তেওঁৰ লগত থাকে তেওঁলোকতো ইতিমধ্যে বিজেপিত যোগদান কৰিলে গোটেইকেইজন ঠিকাদাৰ আর ধমকি দিছে তোমাল কাম করে থাকা কাটি দিম আর যদি কাম করা বহুত টাকা আইছে মোটামুটি চিফ মিনিষ্টার মোক টাকা দিছে সেবা কাম তোমাল দিম কাম করে বিলাকে ভয় খাইছে যে কামটা শেষ নহাতে কাটি দিব তেতিয়া সিঁত বহুত হব সেইবিল মানুষ ঠিকা করবহে গেছে বিজেপি করবলে যাওয়া নেই বিজেপি কোনো ভোট নিদানো বর্তমান দিলীপ শইকীয়াৰ অহা নিৰ্বাচনত দিলীপ শইকীয়াৰ পক্ষে কংগ্ৰেছৰ পৰা যোৱা বেছি সংখ্যক মানুহে ভোট নিদিয়ে তেওঁলোকে কামৰ তাগিদাত ঠিকা কৰিব গৈছে বিজেপি কৰিব যোৱা নাই মোৰ এতিয়া দুখ লাগিছে বসন্ত দাসে বিজেপিৰ হৈ কাম কৰি থাকি বিজেপিৰ কোনো ঠিকাদাৰক তেওঁ কাম দিবলৈ চিন্তা চৰ্চা কৰা নাই অৰিজিনেল বিজেপিৰখিনি মানুহৰ কাৰণে মোৰ এতিয়া বেয়া লাগিছে তেওঁলোকৰ কি অৱস্থা হ'ব আজি কংগ্ৰেছৰ এম এল এ এটা নিব কালি কংগ্ৰেছৰ হেৰি মন্ত্ৰী এটা নিব নিফালে তেওঁ কংগ্ৰেছীখিনিৰ লগত লৈ যাব গৈ পেলাই বিজেপিৰ অৰিজিনেল মানুহখিনি এটা সময়ত তেওঁলোকে কি চিন্তা কৰিব সেইটো আজিয়েই কোৱা টান কিন্তু বিজেপিৰ মানুহবিলাকৰ দুৰ্দশা হ'ব এতিয়া আপুনি জয়ী হোৱাটো খাটাং বুলি ভাবিছে কোনোবাই হাৰিম বুলি ইলেকশ্যন খেলে নেকি জয়ী হ'ম বুলি ইলেকশ্যন খেলে আৰু আগন্তুক নিৰ্বাচনত মই জয়ী হোৱাটো খাটাং মোৰ দৃঢ় বিশ্বাস আজি ষ্ট্ৰেটেজিটো মই নিৰ্বাচনৰ আগত কোৱাটো উচিত নহয় কাৰণ মই এতিয়াও প্ৰাৰ্থিত্ব আনুষ্ঠানিকভাৱে পোৱা নাই আনুষ্ঠানিকভাৱে প্ৰাৰ্থিত্ব পোৱাৰ পিছত মই কি পদ্ধতিত ইলেকশ্যন খেলিম কেনেকৈ জিকিম সেইবিলাক সদৰি কৰিম বসন্ত দাসৰ আপুনি কৈছে বসন্ত দাসৰ সহায় লাগিব কিন্তু বসন্ত দাসে এতিয়া দেখিবলৈ পোৱা গৈছে সহায় তেওঁলোকে কৰা নাই তেওঁক কি ক'ব মই ক'লোঁ নহয় আপোনালোকক বসন্ত দাস এতিয়াও তেওঁ কংগ্ৰেছৰ সদস্য বুলি ঘোষণা কৰি আছে বিজেপিৰ সদস্য নহয় গতিকে কংগ্ৰেছৰ সদস্য হৈ তেওঁ কি কৰে সেইটো সময়ত দেখা যাব জিলা সভাপতি হিচাপত কি ক'ব জিলা সভাপতি হিচাপে তেওঁ যিদিনাখনৰ পৰা হেৰি ঘোষণাটো দিছে সেইদিনাখনৰ পৰা কংগ্ৰেছৰ লগত কোনো যোগাযোগ ৰখা নাই বৰঞ্চ তেওঁৰ লগত কাম কৰি থকা এই বিছ বছৰ এই ল'ৰাকেইটাই তেওঁৰ লগত কাম কৰি আছে ঠিকা ঢুকলি কৰি আছে ঠিকাৰ কাৰণে কামৰ কাৰণে মানুহকেইজন গুচি গৈছে উপায়বিহীন হৈ পেলাই জোৰ কৰি চহি লৈছে বহুতৰ আৰু বিজেপিৰ অফিচত যাবলৈ যে কাউণ্টাৰ তেওঁলোক কৈছে আমি বিজেপি নকৰোঁ আমি বসন্ত দাসৰ লগত হয়তো থাকিম কিন্তু বিজেপি নকৰোঁ বুলি বহুত ঘৰত গৈছে আইজ সেয়া আছিলে প্ৰাক্তন সাংসদ তথা আগন্তুক যি লোকসভা সমষ্টিৰ দৰং ওদালগিৰি সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীৰ প্ৰায় চূড়ান্ত হোৱাৰ দিশত মাধৱ ৰাজবংশীৰ নাম ইতিমধ্যে চৰ্চা চলি আছে